নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ ৰুবিছ কিউব কেন্দ্ৰৰ মিল এটা দেখুৱাবলৈ গৈ আছোঁ। ৰুবিছ কিউব সাধাৰণতে বহুতে কঠিন কাম বুলি ভাবে, কিন্তু ৰুবিছ কিউব মিলতে একেবাৰে সহজ কাম। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যদি মোৰ চেনেলটোত নতুন তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। বন্ধুসকল, ৰুবিছ কিউবৰ ছয়খন পিঠি থাকে আৰু ছয়খন পিঠিৰে বেলেগ বেলেগ ৰং থাকে। মই ৰুবিছ কিউব মিলাওঁতে প্ৰথমতে ওলট পালট কৰি লৈছোঁ। ৰুবিছ কিউবৰ প্ৰথমতে আপুনি যোনটো মিলাবলৈ হৈছে সেইটো মিলাব পাৰিব। মই প্ৰথমতে বগাটো মিলাব লৈছোঁ। এটা কথা মনত ৰাখিব, যোনটো মিলা আপুনি শুন সেইভালটোৰ মাজতো লক্ষ্য কৰিব। মই বগাটো মাৰিছোঁ, ইয়াৰ বিপৰীত ছাইডে হালধীয়াটোত মই বগাৰ কাষৰকেইটা মিলাইছোঁ। এইটো ইয়াৰ আছে, চাৰিটা বগা মিলি গ'ল। এতিয়া নীলা নীলা কমলা আছে, মই ঘূৰাই কেইটামান নীলা নহ'লকৈ এই নীলা আহিছে। এনেদৰে এইবোৰ দুবাৰ ঘূৰাই দিছোঁ, এইবাৰ কমলা মিলি আছে, ঘূৰাই দিছোঁ, সেউজীয়া মিলি আছে, দুবাৰ ঘূৰাই দিছোঁ, এই ৰঙা মিলি আছে, ঘূৰাই দিছোঁ। এতিয়া আপোনালোকে দেখিছে ৰুবিছ কিউবৰ প্লাছ চিনটো দেখিবলৈ পাইছে। এতিয়া মই কোনাকেইটা মিলাবলৈ গৈছোঁ। প্ৰথমতে আপুনি এই কাষ দুটি চাব লাগিব, সেউজীয়া ৰঙা আৰু ওপৰৰ চাইডে বগা আছে। সেউজীয়া ৰঙা এয়া সেউজীয়া ৰঙা ৰৈ দিব, যি তলৰ আছে চাইডে আনিছোঁ। এনেদৰে দুইবাৰ দিছোঁ, কপোনৰ ওপৰত দিছোঁ, এবাৰ আনি লাইন এইখনতো মিলি গৈছে। এবাৰ মই কমলা সেউজীয়া বগা ওপৰত আছে, ইয়াত এইটো ইয়াত আছে। মই এনেদৰে তললৈ এবাৰ নিছোঁ আৰু ইচাইডে দি ওপৰলৈ কমলা আকৌ এবাৰ ইচাইডে আনি দুইবাৰ দিছোঁ। এইবাৰ মই আৰু শেষৰ কণাটো মিলাবলৈ দেখিব পাৰিছোঁ, শেষৰটো তলত আছে, এনেদৰে দি থাকিব আৰু আকৌ ওপৰলৈ উঠাব, এনেদৰে দিব। এতিয়া দেখিছে প্ৰথমটো খণ্ড সম্পূৰ্ণকৈ মিলি গৈছে। এইটো ৰুবিছ কিউবৰ প্ৰথম খণ্ড। বন্ধুসকল, ভিডিঅ'টো কেনেবিলাক কমেণ্ট কৰি জনাব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানতে সামৰিলোঁ। আকৌ পুনৰ নতুন ভিডিঅ' এটাত লগ পাম।